এইটো দেখিবলৈ পাইছে এইটো হ'ল চিকেন পিজ্জা ৰোল এইটো মই আগতে খাই পোৱা নাই গাইছ আৰু এইটো হ'ল চিকেন স্প্ৰিং কুৰকুৰে ৰোল দেখিবলৈ পাইছে 4 পিচ আছে ধুনীয়াকৈ আৰু এইটো হ'ল চিকেন স্প্ৰিং ৰোল আৰু এইটো হ'ল বাৰ্বিকিউ চিকেন ধুনীয়াকৈ এনেকৈ চাটনিত লগাই দেখিবলৈ ৱাও হেল্ল' এভৰিৱান মই ধ্ৰুৱা আৰু ৱেলকাম বেক টু মাই চেনেল আকৌ এটা মজা আৰু ইণ্টাৰেষ্টিং ভিডিঅ'লৈকে আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আছোঁ উজান বজাৰত নতুনকৈ এখন আউটলেট খুলিছে মই আপোনালোক দেখাছোঁ মোৰ পিছফালে আছে TMO আৰু ৰোড ৰোলাৰ বুলি ইয়াতে বিভিন্ন ধৰণৰ স্নেক্স লগতে TMOৰ বিভিন্ন ধৰণৰ চাহৰ আইটেম বা ব্ৰেকফাষ্টৰ আইটেম বা বিভিন্ন ধৰণৰ ৰোল চেণ্ডউইচ বাৰ্গাৰ এইবিলাক পাই যায় আৰু এইবিলাকে খাব আহিছোঁ আজি ইয়াতে TMO আৰু ৰোড ৰোলাৰ বুলি দুটা ব্ৰেণ্ড আছে আৰু দুখনৰে বেলেগ বেলেগ আইটেমৰ দুখন মেনুৰে আইটেম ৰিভিউ কৰিম প্ৰথমতে এয়া দেখিবলৈ পাইছে এয়া ৰেডি হৈ আছে আইটেম TMOৰ ফালৰ পৰা এয়া আইটেম ৰেডি হৈ আছে প্ৰথমতে এইখিনি ৰিভিউ কৰিম তাৰপিছত ৰোড ৰোলাৰৰো কিছুমান স্পেচিয়েল আইটেম ৰিভিউ কৰিম বাৰু আপোনালোকক এবাৰ কিটচেনটো দেখাই দিওঁ প্ৰথমতে তো এইটো হ'ল ইয়াৰে কিটচেন এৰিয়া ভিতৰতো বহিব পৰা জেগা আছে মই বাহিৰতে বহি লৈছোঁ যাতে ভিডিঅ' কোৱালিটি ঠিক হয় আৰু গেছ TMOৰ ফালৰ পৰা এইকেইটা আইটেম আছে এইটো হ'ল চিকেন বাৰ্গাৰ দেখিবলৈ পাইছে আৰু এইটো হ'ল চিকেন চেণ্ডউইচ এইটো হ'ল চিকেন পেনি পাস্তা এইটো কফি এইটো হ'ল মছালা টি আৰু এইটো হ'ল পাইনএপল শ্বেক দেখিবলৈ পাইছে চ' এইকেইটা আইটেম আছে TMOৰ ফালৰ পৰা প্ৰথমতে এইকেইটা ৰিভিউ কৰিম চাহৰ পৰা ষ্টাৰ্ট কৰোঁ মছলা চাই তো যিটো মছলা চাহ আছিলে মছলা টি আছিলে তো খালোঁ বাৰু বাকী ভালেই লাগিলে খাই ভালেই লাগে আৰু এইবাৰ আছে চিকেন পেনি পাস্তা দেখিবলৈ আছে চিকেনৰ এনেকুৱা বঢ়িয়া মানে এনেকুৱা পিচ সৰু পিচ চিকেনৰ ওপৰত আছে চ' চিকেন পেনি পাস্তা তো দেখিবলৈ আছে দেখাত যেনেকুৱা লাগিছে খাওঁ সেনেকুৱাই লাগি আছে বহুত বেছি ভাল লাগি আছে আৰু পাস্তা চাস্তা খাই ভালেই লাগে ওপৰত যিটো এইটো মেইনলি এইটো বস্তু আৰু চিকেনৰ পিচকেইটা বঢ়িয়া লাগিছে পাস্তা খোৱা হৈ গ'ল খাই ভাল লাগিল ওপৰত চিকেনৰ পিচকেইটাৰ কাৰণে বেছি ভাল লাগিল আৰু বাকী কফি চাহটো আৰু কি ক'ম আৰু বাকী এইবাৰ আছে এয়া দেখিবলৈ পাইছে চিকেন চেণ্ডউইচ আপোনালোকক মই ভিতৰৰ ষ্টাফিংটো দেখাই দিওঁ দেখিবলৈ পাইছেনে ৱাও কি মজা লাগিছে দেখিবলৈ পাইছেনে তো এইফালে চিকেন চেণ্ডউইচ আছে ভিতৰত যিখিনি মানে ষ্টাফিং কৰিছে ন ফিল কৰিছে সেইখিনি বঢ়িয়া লাগিছে তো চিকেন চেণ্ডউইচটো খাই বহুত বেছি ভাল লাগিছে আৰু এটা পিচ দেখাই দিওঁ ভিতৰত আপোনালোকে চাওক পূৰা একদম কি ভৰ্তি হৈ আছে একদম চীজ তাৰপিছত আপোনাৰ গাজৰ বন্ধাকবি এইবিলাকেৰে বঢ়িয়াকৈ ভৰ্তি হৈছে চিকেনৰ সৰু টুকুৰা তো ভৰ্তি হৈ আছে তো এই বস্তুটোৰ কাৰণে ভাল লাগিছে আৰু চেণ্ডউইচটো খাই বহুত বেছি ভাল লাগিলে আৰু এইবাৰ আছে বাৰ্গাৰ চিকেন বাৰ্গাৰ তো আপোনালোক ইয়াৰেও মই এবাৰ খুলি পেলাই দেখাই আছোঁ আৰু এনেইতো খুলিব মনে নাযায় ডাইৰেক্ট খাই দিব মন যায় কিন্তু আপোনালোকক দেখাই দিওঁ আৰু এবাৰ চাওক কি বঢ়িয়াকৈ দিছে তো ওপৰত এটা চেৰি দি দিছে বঢ়িয়াকৈ তো চিকেন বাৰ্গাৰ ডাঙৰ আছে বাৰ্গাৰটো তো বাৰ্গাৰৰ চাইজটো ভাল লাগিছে মানে ডাঙৰ হয় পূৰা মুখ পূৰা মেলি দিব লগা হৈছে এই টেষ্টৰ ফালৰ পৰা ক'ব গ'লে বা গোটেইখিনি ক'ব গ'লে ভালেই আৰু ঠিক ঠাক খাব পাৰি আৰু এইফালে আপোনালোকক দেখাওঁ দেখিবলৈ পাইছে ধুনীয়া তো এইটোও দিছে লগত আৰু এনেকুৱা চেক টাইপৰ বস্তু খাই মোৰ বহুত বেছি ভাল লাগে আটাইতকৈ প্ৰিয় বস্তু মানে ওৱান অফ মাই প্ৰিয় বস্তু আৰু ৱাটাৰমেলন চেক ফ্লেভাৰ বঢ়িয়া পুৰা ৰিফ্ৰেছিং আৰু মোৰ এইবিলাক বস্তু খাই সেইকাৰণে ভাল লাগে আৰু ইয়াত দেখিবলৈ পাইছে ৰোড ৰোলাৰৰ আইটেমখিনি আহি গ'ল এইটো দেখিবলৈ পাইছে এইটো হ'ল চিকেন পিজ্জা ৰোল এইটো মই আগতে খাই পোৱা নাই গাইছ আৰু এইটো হ'ল চিকেন স্প্ৰিং কুৰকুৰে ৰোল দেখিবলৈ পাইছে 4 পিচ আছে ধুনীয়াকৈ আৰু এইটো হ'ল চিকেন স্প্ৰিং ৰোল আৰু এইটো হ'ল ভেজ ৰোলাৰ আৰু ভেজ ৰোল আৰু এইটো হ'ল বাৰ্বিকিউ চিকেন আৰু এইটো হ'ল মহিটো এটা দিছে দেখিবলৈ পাইছেনে তো এইকেইটা আইটেম আছে এতিয়া খাব লাগে অ'কে বলক খানা পূৰা সন্মুখত ৰেডি হৈ আছে এতিয়া খাব লাগে আৰু খাই বহুত বেছি ভাল লাগিব টাইপ লাগি আছে দেখিবলৈ ভাল লাগি আছে আৰু ইউনিক বস্তু কিছুমান আছে মই আগতে খাই নোপোৱা যেনে পিজ্জা ৰোলটো মই আগতে খাই পোৱা নাই তো TMOৰ বস্তুকেইটা অলপ ভাল লাগিলে আৰু বলক এতিয়া খাব লাগে এতিয়া বাৰ্বিকিউ চিকেনৰ পৰা ষ্টাৰ্ট কৰোঁ দেখিবলৈতো বহুত বেছি ভাল লাগি আছে পূৰা ৰঙা হৈ আছে দুটা ষ্টিক আছে দেখিবলৈ পাইছে কি মজা লাগি আছে তো ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ আৰু ধুনীয়া এনেকুৱা চচত লগাই দেখিবলৈ আছে ৱাও এনেকুৱা চিকেনৰ আইটেমবিলাক খাই ভাল লাগে আৰু ইয়াত ভাৰ্জিন মহিটো আছে আৰু মোৰ প্ৰিয়
সঁচাকৈ গেছ এনেকুৱা ড্ৰিংক খালে মানে একদম মন চন মানে ঠাণ্ডা পৰি যায় আৰু পৰিৱেশটো বহুত বেছি ধুনীয়া জেগাত এটাত আছোঁ মই উজান বজাৰ পাৰ্কৰ একদম ফ্ৰণ্টতে তো এইবাৰ আমি খাম পিজ্জা ৰোল দেখিবলৈ পাইছেনে এইটো ফাৰ্ষ্ট টাইম মই খাবলৈ গৈ আছোঁ আৰু ভিতৰৰ ষ্টাফিংটো সৰু সৰুকৈ মানে এনেকৈ কাটি কাটি দিছে আৰু ভিতৰৰ ষ্টাফিংটো চাওক তো পিজ্জা ৰোল তো এনেকুৱা পিজ্জা ৰোল মানে ভিডিঅ' বহুত দেখি আছিলোঁ কিন্তু খাই পোৱা নাছিলোঁ এইটো আজি খাই চালোঁ আৰু ভাল লাগিছে ভিতৰৰ যিটো ষ্টাফিং আছে পুৰা চিকেন কেপচিকাম বা বেল পেপাৰ বা বিভিন্ন ধৰণৰ বস্তুটো একদম বঢ়িয়াকৈ ষ্টাফিং কৰি ৰাখিছে এইবিলাক চিজ দি দিছে দেখিবলৈ পাইছেনে মেয়'চৰ দি দিছে পুৰা বঢ়িয়াকৈ তো এই বস্তুটো ভাল লাগিছে চিকেন এক পিচ পৰি গ'ল বাৰু একো নাই গ্ৰীণ চাটনিত লগাই পিজ্জা ৰোলাৰৰ পিছত এইবাৰ খাম চিকেন স্প্ৰিং ৰোল তো দেখিবলৈ পাইছে ওপৰত যিটো মানে ৰুটি আছে আৰু ব্ৰেড আছে পুৰা মানে ক্ৰাঞ্চি আৰু পুৰা একদম মৰমৰীয়া দেখিবলৈ পাইছেনে পাও এই বস্তুটো ভাল লাগিছে জ্বলা চাটনি আছে ইয়াতে তো চিকেন স্প্ৰিং ৰোল এইটো মানে পুৰা একদম মৰমৰীয়া ন পুৰা মজাকৈ ফ্ৰাই কৰিছে আৰু ভিতৰত ষ্টাফিঙো বঢ়িয়া ধুনীয়া ষ্টাফিং আছে দেখিবলৈ পাইছেনে পুৰা বন্ধাকবি গাজৰ এইবিলাকৰ ষ্টাফিং আছে বস্তু আৰু গ্ৰীণ চাটনিত লগাই লওঁ অলপমান ঠিক ঠাক আৰু চিকেন স্প্ৰিং ৰোলটোতো খালোঁ বাৰু আৰু এতিয়া যিটো সন্মুখত আছে সেইটো মোৰ দেখাত আটাইতকৈ বেছি ভাল লাগিছে মানে কি ক'ম আৰু গাইছ আপোনালোকে চাওক এইটো হ'ল চিকেন স্প্ৰিং কুৰকুৰে ৰোল মানে কুৰকুৰে ৰোল স্প্ৰিং ৰোলে হয় কিন্তু এইটো মানে দেখিবলৈ পাইছেনে কি মজা একদম পুৰা ক্ৰাঞ্চি টাইপ লাগি আছে আৰু দেখাত তো বঢ়িয়া স্প্ৰিং কুৰকুৰে ৰোল চিকেন ধুনীয়াকৈ এনেকৈ চাটনিত লগাই দেখিবলৈ ভাল তো একদম মেয়াও লগাই লৈছোঁ তো গেছ দেখাত যেনেকুৱা খাওঁ সেনেকুৱা লাগিছে মানে মুখত দিয়াৰ লগে লগে পূৰা একদম মৰমৰীয়া ভাল লাগিছে ভিতৰৰ ষ্টাফিংটোৰ কাৰণে ভাল লাগিছে লগতে যিটো মেও এনেকৈ লগাই লৈছোঁ ন তো মেয়ৰ লগত এইটো বস্তু খাই বহুত বেছি ভাল লাগিছে মেয়ৰ লগত মানে মজা এটা কম্বিনেশ্যন দিছে দেখি লৈছেনে তো গেছ মোৰ গোটেইকেইটাৰ ভিতৰত যিটো চিকেন স্প্ৰিং কুৰকুৰে ৰোল আছিলে সেইটো খাই বহুত বেছি ভাল লাগিলে আৰু ইউনিক লাগিলে কাৰণ সেইটো যিটো মানে মৰমৰীয়া নেচ আৰু মানে যিটো ক্ৰাঞ্চিনেছ সেইটো বস্তু বহুত বেছি ভাল লাগিলে আৰু ভিতৰৰ ষ্টাফিংটো একদম মজা লাগিলে তো পুৰা ৰোলৰ মানে ভেৰাইটিজ আপোনালোকে ইয়াতে খাব পাৰিব আৰু লাষ্টত ফাইনেলি ভেজ ৰোল এটা আছে তো এইটো একদম লাষ্টৰ কাৰণে ৰাখিছোঁ কাৰণ এইটো যিহেতু খাই থকা যায় তো পুৰা ভিজাই দিছোঁ একদম মেয়ৰে তো গাইছ ভেজ ৰোলটোৰ ভিতৰত আপোনালোকে দেখিবলৈ আছে বঢ়িয়া ষ্টাফিং আছে কিন্তু বন্ধাকবি চন্ধাকবি পুৰা ভৰ্তি হৈ আছে বাকী এইটো ৰিভিউ আৰু কি দিম এইটো খাই থকা যায় টিএমঅ আৰু ৰ'ড ৰোলাৰখনৰ লোকেশ্যনটো মই আপোনালোকক জনাই দিওঁ এইফালে উজান বজাৰ ঘাটৰ ফালৰ পৰা যদি আপোনালোকে বেলি ভিউ চাইড আহে এইফালে বেলি ভিউ চাইড আপোনালোকে দেখিবলৈ আছে উজান বজাৰ পাৰ্ক এইখন সকলোৱে জানে তাৰ কাষতে ৰাইট চাইডে আছে এইখন টিএমঅ আৰু ৰ'ড ৰোল আৰু এইখন হ'ল ৰ'ড ৰোলাৰৰ মেনু ইয়াতে ভেৰাইটিজ অফ ৰোল পায় আৰু বিভিন্ন ধৰণৰ মকটেইলছ বা বেলেগ বেলেগ আইটেম পোৱা যায় তো এবাৰ চেক কৰি লওক আৰু গাইছ এইখন সন্মুখত আছে টিএমঅৰ মেনু আপোনালোকে এবাৰ চাই লওক বিভিন্ন ভেৰাইটিজৰ আইটেম পোৱা যায় চাহৰ লগতে কিছুমান স্নেক্স তো আৰু এইফালেও আছে কিবা কিবি অ'কে গাইছ বঢ়িয়াকৈ খোৱা লোৱা হৈ গ'ল টিএমঅ আৰু ৰ'ড ৰোলাৰ ভালেকেইটা আইটেম ট্ৰাই কৰিলোঁ খাই বহুত বেছি ভাল পালোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব কোনটো আইটেম আটাইতকৈ আপোনালোকে ভাল লাগিছে মানে দেখাত ভাল লাগিছে আপোনালোকে জনাই দিব মোৰটো আটাইতকৈ বেছি ভাল লাগিছে যিটো স্প্ৰিং কুৰকুৰে ৰোল আছিলে সেইটো বস্তু বহুত বেছি ভাল পালোঁ মই আপোনালোকে কমেণ্ট কৰি জনাই দিব বাকী যদি ভাল পাইছে লাইক শ্বেয়াৰ পূৰা কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো দবাই দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে নটিফাই হৈ যাব বাকী নেক্সট ভিডিঅ' দুদিনমান দেৰিকৈ আহিব তেতিয়ালৈকে বাই বাই টেক কেয়াৰ সুস্থ থাকক লাভ ইউ অল জয় অসম বাই বাই নেক্সট ভিডিঅ' অতি শীঘ্ৰে আহি আছে চ' তাৰ বাবে ষ্টে টিউন আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু গাইছ কমেণ্ট কৰি দিব বাই বাই